যদি দনা কয়ু হুনাহেরা অমর মন্দনে ব্রহ্মাজ্যোতি মহাসতী কাশ্যপ নন্দন দেবর অধিপতিময় দেবপুরন্দর মাতৃমোর শিরপূজ্জা অদিতি জননী পুবর মোহন রূপ জগৎ বন্দ্রিতা। কিন্তু দেবগণ প্রজাপতি ব্রহ্মাদেবর মুখর পরা পারিশু জানিব পিতা কাশ্যপর ঔরখতে বৈমাত্রী দ্বিতীয় জন্ম দিলে দুই দৈত্য মহা ভয়ঙ্কর অদেবগণ নাম দিলে হিরণ্যাক্ষ আর হিরণ্য কশিপু। না জানো দেবগণ পুনর কি ঘটে অথন্তরে দেবহোমাযজ্ঞে। নাই কোনো চিন্তাৰ কাৰণ সময়ত দেখা যাব কিমান শক্তিশালী সেই দিতিৰ নন্দন। দেৱতাৰ যজ্ঞ কৌৰৱত দেইপুৰী মৰিছে দানৱে দৈত্য মাতা দিতি আজি উন্মাদিনী হৈ দৈত্য গুৰু শুক্ৰাচাৰ্যৰে চাপিছে ওচৰ আৰু নিঃস্বাৰ্থ পূৰণৰ বাবে দৈত্য গুৰু শুক্ৰাচাৰ্যই নানাভাৱে কুমন্ত্ৰণা দি দানৱকে দিছে উদগনি। ই অতি সত্য কথা দেৱৰাজ। ঈৰ্ষানলে দগ্ধ হৈ দৈত্য মাতা দ্বিতীয় আছে অতিকে নিষ্ঠুৰা। দেৱমাতা অদিতিৰ অহিত চিন্তাই তেওঁৰ একমাত্ৰ কাম্য জীৱন যেই কি নহওক লাগে তাৰ বাবে খচৰকৃত নহয় দেৱতা। দেখা যাব সময়তে কিমান ভয়ংকৰ সেই তৃতীৰ নন্দন। হয় হওক শত শত দৈত্যৰে জনন। তাৰ বাবে নকৰিবা অলপোৱা শংকা। সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী যিজন
ওই যদি দেৱৰ সহায় লক্ষ লক্ষ দৈত্য আহিলেও নোৱাৰে কৰিব একো অনিষ্ট সাধন। তথাপিতো দেৱৰাজ দিয়ে যদি অনুমতি মোক এটি কথা কব খোজো মই। কোৱা বিশ্বকৰ্মা, আনন্দৰে মই দিছো অনুমতি প্ৰকাশ কৰা তোমাৰ মনৰ অভিলাষ। দেৱৰাজ ভৱিষ্যত চিন্তা কৰি দেৱ সমাজৰ চিন্তা কৰি সমগ্ৰ বিশ্বৰ আজি অমৰাৱতী নগৰে নিৰ্মাণ কৰিব খোজো এক অভেদ্য দেৱাল। ভিন্ন ভিন্ন দেৱতাৰ আলয়সমূহ প্ৰবল মুকুতা গাঁঠি নিজ হাতে মই কৰিম নিৰ্মাণ। প্ৰাচীৰ অলংঘ দুৰ্ঘুৰ ঠাই সাজি প্ৰতিৰক্ষা বাহিনী মই কৰাম নিবাস। ধন্য ধন্য বিশ্বকৰ্মা, শতবাৰে প্ৰশংসিছো মই। ভাগ্যৰ বলেহে লাভ কৰিলো আমি তোমাহেন শ্ৰেষ্ঠ শিল্পী এই দেৱ সমাজত। তোমাৰ হাতেৰে গ্ৰহাই অমৰাৱতীপুৰ চিৰদিন জিলিকিব স্মৃতি চিহ্ন হৈ তোমাৰ এই জয় গান গায়। বাৰু দেৱগণ, দেৱৰাজ আজিলৈ সভা ইমানতে ভংগ কৰা হওক। বলক দেৱৰাজ করুণা করুণা দেৱগণ, সুদূৰত শুনিছো দেৱৰ্ষি নাৰদৰে সুমধুৰ কণ্ঠস্বৰ। যোৱা যোৱা পলম নকৰি লৈ আহা দেৱৰ্ষিক ৰাজসভাৰ মাজলৈ। ভাল দেৱৰাজ। করুণা প্ৰণাম দেৱৰ্ষি। দেৱৰাজৰ সখীতে দেৱগণৰ জয়। আহক আহক দেৱৰ্ষি, আপোনাৰ আগমনে পবিত্ৰ কৰিলে আজি এই অমৰাৱতীপুৰ। বাৰু কওকচোন দেৱৰ্ষি, আছে নেকি কিবা নতুন সংবাদ? নবীন সংবাদ নবীন বৰ্তমান নাই তেনে কোনো নবীন সংবাদ। কিন্তু কিন্তু কি দেৱৰ্ষি? কিন্তু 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 ভৱিষ্যৎবাণী এটা বুটলি আনিছো সুদূৰ মৰতৰ পদা। আজি দৈত্য ভয়ংকৰ হিৰণ্যকশিপুৰ আৰু তাৰে শহুদৰ ভাতৃ হিৰণ্যাক্ষ বীৰে ভৱিষ্যতে আতংকৰে কৰিছে সূচনা। প্ৰলয়ৰে সেইখন সোনকালে কৰিছে গৰ্জন দুয়ো এই বিশ্ব জয়ী বুলি। দানৱৰে প্ৰতাপত সৰসৰি কম্পমান হৈ বসুমতী নিজে আজি আউলি বাউলি না। দেৱৰ্ষি, দানৱৰ নিষ্ফল গৰ্জনত হ'ব জানো দেৱতাৰ কিবা অপকাৰ? এই দেৱতা সমাজৰ দেৱতাৰ অপকাৰ আহি উঠিছে তোমাৰ বাক্য শুনি। দেৱৰ্ষি, তুমিয়ে কোৱাচোন বাৰু সেয়া সহস্ৰ লোচন বিশ্ব, এই বিশ্বৰে বৈৰী হৈ যদি দুই শহুদৰ ভাতৃ বিশ্ব, এই বিশ্বৰ বুকুৰ পৰা ৰব জানো এই অমৰাৱতীপুৰ ভিন্ন ৰূপ লৈ। শুনা শুনা কেৰা দেৱ পুৰন্দৰ যত আছে মানে অমৰ মণ্ডল নাগ নৰ যক্ষ দক্ষ গন্ধৰ্ব কিন্তু সকলোকে লক্ষ্য কৰি হিৰণ্যাক্ষবীৰ অমৰাৱতী দিশে গতিকে বিধিমতে কৰা প্ৰতিকাৰ নতুন নতুন ধ্বংস হ'ব অমৰাৱতীপুৰ।
ধ্বংস হ'ব দেৱ ভোটকৈ বকুল ভজা এটি পল দেৱৰক্ষী হে গুণা গুণা পুৰন্দৰ মুগুৰব ক্ষণ আঁকি আছে কিৰণ এখন অতি ভয়ংকৰ কৰিব নোৱাৰা যদি দৈত্য নিধন যাতে কি কৰিবা সেটা অমল মন্ত্ৰী কি কৰিবা উপায় চিন্তা কৰি কি কৰিবা ইয়াৰ এটা উপায় দিয়ক দেৱৰক্ষী সমাজক উপায় দিব লাগিব উপায় কৰিব নোৱাৰা যদি দৈত্য নিধন দেৱৰক্ষী অতি ভয়ংকৰ না দেৱগণ শুনিলা নহয় দেৱৰক্ষীৰ কথা গতিকে বলা সকলোতে আমি নিজ নিজ কৰ্তব্যতে হওঁ অগ্ৰসৰ বোলা মহাকাল ললয়ৰ ভীষণ মূৰ্তিৰে যাওঁ আগবাঢ়ি আমি স্বৰ্গপুৰলৈ শক্তি পৰীক্ষা হ'ব আজি দেৱ দানৱৰ হৃদয়ৰ প্ৰতি স্তৰে স্তৰে প্ৰতি ধমনীতে ৰণ তৃষ্ণাবোৰ বাঢ়ে প্ৰবল বেগেৰে মহাকাল জানো মই যোগ্যজন প্ৰতিদ্বন্দ্বী যোদ্ধা ধৰাৰ পক্ষে মহাকাল দানৱৰ পচন্দ বিক্ৰমত ধ্বংস হব দেৱতা সমাজ এটি পলকত ইন্দ্ৰত্ব কাহিলৈ ৰে মহাৰী কাহিল মমৰাৱতী দানৱৰ বাবে ধন্য মহাকাল ধন্য মোৰ দানৱ বাহিনী আধাদি ৰাখিব কোনে আজি দানৱৰ প্ৰচণ্ড শক্তি ভস্ম হব দেৱপুৰী ভস্ম হব নিজেই দেৱপুৰন্দৰ তাৰেই নিমিত্তে মহাকাল হৌ আছোৱা জননীতে হাতত মুক্ত আখিলৈ বাৰে বাৰে মুকেই ঘৰে অখিব পুত্ৰ লোৱা জননী লোৱা এই মুক্ত অখি মাতৃ জননী আৰ্কিক নিৰ্মালী মাতৃ চলিছে আত্মগিৰি দৈত্যৰ শকতি মাতৃ নায়ক আৰু পৰিত্ৰাণ আজি পাপ হওক পুণ্য হওক নালাগে ভাবিব তেওঁলোক বিজয় বীৰ তুমি মহাশক্তিমান হে চিৰপূজ্য মহাৰাজ্য মুখাৰী নকৰিবা মাতৃ তুমি অলপ সন্দেহ দেৱকুল ধ্বংস কৰি দেখুৱাম জগতত
কত শক্তি ধরে এই দিতির নন্দনে জয় হিরো জয় হিরোরি জয় জয় হিরো জয় হিরোরি জয় জয় হিরো জয় হিরোরি জয় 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 হনামাত্রী রণ পেটি রণবাক্য বাজিছে সকলে মুকেই মুকেই কৰিছে আহ্বান দিয়া দেখুৱাই ক'ত আছে দেৱতাৰে অভেদ্য দুৱাৰ বলা পুত্ৰ মাতৃ দেৱমাতা গৰ্বিতা অতিথি হ'ব আজি নিশ্চয় নিৰ্মল মাতৃ নয়ন সাৰ্থক হ'ব দেখি সেই দৃশ্য বিক্ষণ মহাকাল হৰক হবে যজ্ঞনি যাত্ৰা কাৰো এবে স্বৰ্গ অভিমুখে জয় যুবৰাজ হিৰণ্যকৰ জয় যুবৰাজ হিৰণ্যকৰ জয় জয় মহাবীৰ গণৰ জয় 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 হিরো হিরো কাঁধে নিতে হুটো দিনা দেই জলিউড আজি মোৰ পৰম আনন্দৰ দিন দেৱমেধি মহাযজ্ঞ কৰি এজন প্ৰতিহিংসা জীয়াতুই অন্তৰত ৰাখি সতিনীৰ স্বৰ্গ আজি মই কৰিম নিৰ্মূল দয়া নাই মায়া নাই অবলাৰ প্ৰাণত तुम्हारा নহব পুৰণি तुम्हारे तो নহব পুৰণি तुम्हारे तो নহব সংখেৰ স্বাৰ্থপৰ দেৱ পুৰন্দৰ তোৰ এই স্বৰ্গ ৰাজ্য মই কৰিম ভস্মীভূত জালিয়াত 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 আছে মাথো পুত্ৰ স্নেহ অতিক্ষয় অপত্য অপত্য স্নেহত দ্বিতীয়াজি আপোন পাহৰা ইহকে মাতৃ তুমি পনুৱাহি নাই ঠাই আচৰিত হলাকে পুত্ৰ আচৰিত নহো মাতৃ ও আছো মাতৃ সুদূৰৰ ফালে কিদৰে ভেদ কৰি গগন মণ্ডলে মোৰেই তালব বাহিনী প্ৰৱেশিছে অমৰাৱতীৰ পুৰে জয় হিরো জয় হিরোরি জয় জয় রজনীমণি জয় জয় রত্নশ্রী হিরোরি জয় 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 সায়া সমিরবনি আক্রমণ করা ধ্বংস করা অমরাবতী পুরী এতে পলকতে অকল সিমানেই নহয় জননী লোৱা এই প্ৰতিহিংসা চলন্ত প্ৰদীপ তুৰন্তে সতিনীৰ স্বৰ্গ ভস্মীভূত কৰি সকলো দেৱতাক খেদোৱা সৰগৰ পৰা দেখি মনৰ কামনা
প্রতি হিংসা প্রতিহিংসার তপনলাচি জ্বলিব ভিখন ভস্ম হব দেবপুরী ভস্ম হব পরিজাত নন্দন কানন্দ রাজরানী খসি বলে রে করিল মোর অর্ধাঙ্গিনী আর যত আছে রম্ভা মেনকা তিলোত্তমা সকল কব মোরাজি বিলাস কামিনী প্রতি হিংসা লক্ষ্য লক্ষ্য দেব খেলায় নোয়ারিলে বাধা দিব দুর্জয় দানবক তার অলক্ষ্য করে অতিক্রম করি আক্রমিশে অমরাবতীপুর দানব খেলায় দেবরাজ নহবস্তিনী এতিয়াও বাকী আছে বৰুণে পৱনে এতিয়াও বাকী আছে বিশ্বকৰ্ম বিক্ৰমী দেৱতা যোৱা বৰুণে শিলা বৃষ্টি বজ্ৰপাত হাৰি নিৰ্বাপিত কৰা দানৱৰ পচন্দ অগ্নিক ব্রহ্মার পরে পরিয়াদ হই তিতির নন্দনে আছে প্রলয়ের চলাইছে অগ্নি অগ্নিদেব দানবর প্রধানত হই নিজের রৈম্যপুরী দহিছে নিজে তথাপিতো নহবা হতাশ বাহ্য মানে বাধা দিবা শক্তি অনুসৰি হয় নাই বিশ্বকৰ্মা অষ্টহস্ত কৰিলো ধাৰণে আহিলেও হিৰণাক্ষবীৰ নোৱাৰে হাৰিব আজি সমৰ ক্ষেত্ৰতে কত হিরো দেব পুরন্দর রমণীর আসলত মুখ লুকোয় কত হিরো দেবপ্রভঞ্জন সাবধান দুর্দান্ত দানব আরো এখুজুয়া গুণা বাহিবি কিবা হেতু নষ্ট করে দেবতার অভ্যেত্য দেওয়াল সুরর করে মনে মনে প্রবেশিছ এই অমরাবতীপুরতে লাগে যদি কিবা ভিক্ষা ক সোনকালে মহাকাল ভিক্ষা দেবতার শরণ দানবর ভিক্ষা এই সবচেয়ে দেব পুরন্দর তহতর ওচৰত আছে মাত্ৰ এটি ভিক্ষা অজাচিতে তহতে কৰিব পাৰিবিনে প্ৰধান প্রাণ ভিক্ষার বাহিরে তোক জিহকেই লাগে তেম বলি মই দিল প্রতিশোধ এই পুরন্দরে দেবতার শরণত প্রাণ ভিক্ষা নখোজে দানবে আছে যদি তহতর দুবাহুত রণভিক্ষা দে রণভিক্ষা দূর হলে অবশ্যই দিব লাগিব তোর
দেওয়ান্দিনী হসি অসহ্য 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 পুনবার এনে বাক্য করে উচ্চারণ নামা দেবী নিজেই তই নিজর মরণ ঈশায় আসা দেবগণ বিশ্বর কন্তক দুর্দান্ত দৈত্যকে ততালিকে বধ করে দূর করা অখান্ত্রী বিশ্বর মহাকাল আক্রমণ করা দেব সাহের দেব পুরন্দর ধরবর রসন্দ বিক্রমত কি তরে তোর দেব খেলা নিয়ে করিছে পলায়ন এই শক্তি লই দেবতা এই শক্তি লয়ে দেবতা দেবতা বলি নিজর যথস্য করিছ প্রসাদ না লাগে মুখর কথা দেবদ্রোহী দেহদ্রোহী তৈ তৃতীর নন্দন কিনু তোরে পুত্র লাভ করেছিল তৃতীয় জানু ভাল্লো কি জানো তুই বেশার পবিত্রে কামিনী কামিনী মোহিনী কাজী পরিশীল কাশ্যবর নির্জন কানন আর চার ফলতে জন্ম হলি তই হিরণাক্ষ আর হিরণ্য কি পু নয় ভক্তরাগত মতির পচস ভিতর মতি আমি চলে স্বয়ংগে ব্রহ্মা বিষ্ণু রুদ্র সাংবাদিত এই দিদির নন্দনের হাতর পরা মনে রক্ষা করিবে দেব দেব
এই পুরন্দর পুরন্দর এই সামান্য শক্তি লৈ যুদ্ধ কৰিব হতৈ হিৰণ্যাক্ষৰ হাতত এই ৰাজমুকুট মোৰ হাতত দে দে তোৰ ৰাজমুকুট মোৰ হাতত দে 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 মাতৃ পুত্র মাতৃ পুত্র মাতৃ ধন্য ধন্য বীর পুত্র ক্ষীরনাক্ষ মাতৃর এই নাচিটোৰ হল পৰীক্ষণ ভিক্ষাৰিণী বেখেৰে সতিনী অতিথি চৰকাৰী অৰণ্যত কৰিছে বিচৰণ দেৱেন্দ্ৰাণী সচি স্বামী উদ্মাদিনী পুত্ৰ জননী কাক চাপিয়া নিজ হাতে পিন্ধাই দিওঁ তোকে বিজয় মুকুট জননীৰ দানে বিজয় মুকুট মই আনন্দৰে কৰিছো গ্ৰহণ কিন্তু মাতৃ পুত্ৰ এই ৰাজমুকুট সৰগৰে সুবৰ্ণ ৰতন মোৰ একোকে নাই প্ৰয়োজন মাতৃ এতিয়াও মোৰ মনৰ কামনা নহ'ল পূৰণে ৰণ তৃষ্ণা বাঢ়ি খনে খনে উন্মাদ কৰিছে মোক প্ৰতি পলকতে মাতৃ দিয়া কৃপাত পাওঁ যেন মই সমকক্ষ বীৰ মাতৃ পুত্ৰ এইবিলাকৰ মোৰ নাই প্ৰয়োজন পুত্ৰ মাতৃ মাতৃৰ আশীৰ্বাদ লাভ কৰি হ'ব পাৰে তোৰ ৰণৰ পিয়াস মাতৃ কিন্তু পুত্ৰ কিন্তু বুলি কলি ৰৈবলকীয় মাতৃ পুত্ৰ ভাবিছা চাগে ৰণতৃষ্ণা দূৰ হলে মৃত্যুৰে মোক ধৰিব সাৱতী তোমাৰ পুত্ৰ মই হিৰণ্যাক্ষ বীৰ নাই মোৰ মাতৃ মৃত্যুলৈ ভয় যা পুত্ৰ মাতৃ প্ৰাণ ভৰি দিছো আশীৰ্বাদ মাতৃ পাবি তই যজ্ঞ প্ৰতিদ্বন্দ্বী নিজ অভিৰুচি মতে পাবি তই যজ্ঞ প্ৰতিদ্বন্দ্বী নিজ অভিৰুচি মতে জননীৰ আশীৰ্বাদ লৈ যাওঁ মই দিগ্বিজয়ৰ কিন্তু এইবাৰ আকাশ পাতাল জল স্থল সকলোতে কৰিম প্ৰৱেশ মাতৃ নাপাওঁ যদিহে মই সমকক্ষ বীৰ ৰাহুলতি মই নিজ ৰাজ্যলৈ মাতৃ নাহুৱতি মই নিজ ৰাজ্যলৈ পুত্ৰ পুত্ৰ
মহাকাল ত্রিভুবন কৰিলো চলাত এতিয়াও নাপালো মই প্ৰতিদ্বন্দ্বী যোদ্ধা ধৰাৰ পক্ষত কোৱা মহাকাল আম জানো মই যোগ্যজন প্ৰতিদ্বন্দ্বী যোদ্ধা এই অতি সত্য কথা যুৱৰাজ কিন্তু যুৱৰাজ এইবাৰ সেই কাপুৰুষ দেৱতা সমাজে ষড়যন্ত্ৰ কৰি নাৰায়ণৰ চাপিছে ওচৰৰে প্ৰতিশ্ৰুতি পাই এই দেৱ নাৰায়ণৰে গোপনে ৰচিছে আমাৰ কৌশল নারায়ণ হে হরি হে নারায়ণ হে হরি হে মহাকাল ভাই সুমধুৰ কণ্ঠ জুৰি দানৱৰ ফালে আহিব লাগিছে নিশ্চয় যুৱৰাজে এই দেৱতাৰ চক্ৰান্ত মহাকাল এই দেৱঋষি নারদ এই দেবতার কিলানি ত্রিদখর বতরা হে হরি হে নারায়ণ হে হরি হে মহাভাগ্য মহাভাগ্য আছে মোৰ হিৰণ্যাক্ষবীৰ তোমাকে তোমাকে বিচাৰি বিচাৰি খাবা ধৰি খাই ফুৰিছো মই আনে কি বসংবিধি বীর নারায়ণরে ও তাসে পলরি সেই দেবগণ অধিছা যেতিয়া ক শুনা সংক্ষেপতে তোমাৰ নামত কম্পমান আজি খে দেৱ নাৰায়ণ নারায়ণ তোমাৰ হাতত পৰাস্ত কৰি দেৱতা মণ্ডলীয়ে বনে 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 কৰিছে ভ্ৰমণ বৰ্তমান চিন্তা কৰি ক'ত আছে সেই দেৱ পুৰন্দৰ ক'ত আছে সেই বীৰ নাৰায়ণ কালক্ষয় নালাগে কৰিব তুমি কিন্তু কিন্তু কি দেবঋষি ইকে কোৱা কিন্তু স্বচক্ষে দেখি আহিছো মই কি বীৰেন্দ্ৰ কেশৰী অ বীৰেন্দ্ৰ কেশৰী যুদ্ধ লাগে বুলি ত্ৰিভুৱন কৰিছে ভ্ৰমণ ক'ত আছে হিৰণ্যাক্ষ ক'ত আছে হিৰণ্যাক্ষ বুলি অবিৰাম কৰিছে গৰ্জন দেবঋষি কোন ইটো নাগ্নৰ কিবা গন্ধৰ্ব কিন্নৰে এই হিরণ্যাক্ষ থাকতে জীবিত মনে আমি মৃত্যু করে বিচারিয়া সালনে নাৰায়ণ যদিও আহিছে সি প্ৰকৃততে মৃত্যুকে বিচাৰি কিন্তু বলপিচ্চ দেখি তোমাৰে সমকক্ষ যেন মোৰ হৈছে অনুভৱ কিন্তু তুমি ভবা মতে নাগ নৰ যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ একোৱে নহয় দেবঋষি নাজানো কিবা দৰে সি বৰাহ ৰূপে জন্ম গ্ৰহণ কৰি এনেহেন মহাশক্তি কৰিছে ধাৰণ কি কলা দেবঋষি এটা সামান্য বৰাহ এটা সামান্য বৰাহৰ লগত মোৰে দুৰ্জয় শক্তিক তুমি কৰিছা অপমান ভুল তুমি নুবুজিবা দেবঋষি নহয়তো দাম্ভিক সামান্য নহয় এইটো দাম্ভিক বৰা নাগ নৰ যক্ষ ৰক্ষ গন্ধৰ্ব কিন্তু সকলোকে পৰাস্ত কৰি পাতালসী কৰিছে প্ৰৱেশ
তোমার পরমা সুন্দরী ধরিত্রী। পরমা সুন্দরী ধরিত্রী? ও তোমার পরমা সুন্দরী ধরিত্রী পাব খোঁজা পত্নীর পাখি নিজ অভিরুচি মতে কি কলতে মরিখি আকার কবিনে মোর ধরিত্রী সুন্দরী ভর্তি রূপে পাব বিচারে কি মোরে জীবন্ত কালা দিয়া দেখো ওটা সেই দাম্ভিক বরা ওটা সেই দাম্ভিক বরা এতিয়াই পলু তোর ৰণৰ হেপা মোৰ যাবৰ সাধ্য নাই দেখিলে তাৰ ভয়ংকৰ ৰূপ চুলিৰ আগে মোৰ জীৱ উৰি যায় ৰিখে বুলি একেবাৰে মানে অতিকে দুৰন্ত এই পথেৰে তুমি খোৱা অগ্ৰসৰ সমুদ্ৰৰ তীৰতে নিশ্চয় দৰ্শন পাবা সেই দাম্ভিক পৰাশক নিধন কৰি দাম্ভিক পৰাশক ৰণতৃষ্ণা তোমাৰ কৰাগৈ পূৰণ বিশ্ব জয়ী খোৱা তুমি বৰা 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 হে প্রভু এই ভক্ত নারদ উদ্ধার করা বকুলত পাপ সাগর নিধন করায় দুর্জন দৈত্য যাও সুদূৰৰ পৰাই প্ৰভুৰ লীলা চাই এনে কিন্নাৰদৰ নয়ন করুঙ্গো সার্থকে নারায়ণ ভকতৰ অধীন আমি ওমকাৰ দুষ্ট
ভ্ৰমণ আৰু অন্তজনক পালনৰ হেতু যুগে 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 আমি হৈছো অৱতাৰ। আজি এক মহান কাৰ্য সম্পাদনৰ হেতু আমি এই বৰা ৰূপ কৰিছো ধাৰণ। অত্যাচাৰী তিতিৰ নন্দন, কিবা হেতু তই ধৰিত্ৰীক দিছ ইমান কষ্ট? তুমি চিন্তা নকৰিবা বহুমতী, বহুৰূপী হিৰণ্যাক্ষক বধ কৰি তোমাক আমি কৰিম উদ্ধাৰ। কিন্তু কিবা দৰে বধ কৰিম আজি বহুৰূপী হিৰণ্যাক্ষক। মোৰে বাহবিক শক্তি জাগ্ৰত কৰি বধ কৰিম আজি দৈত্য দুৰাচাৰক। জাগিউঠ মোৰে বাহবিক শক্তি। হিৰণ্যাক্ষ মোকে বিচাৰি আহিব লাগিছে। যাও, সমুদ্ৰ তীৰতে হিৰণ্যাক্ষৰ বাবে কৰো অপেক্ষা। ক'ত আছ সেই দাম্ভিক বৰা? মিছতেই দিলে মোক বীৰৰ সন্ধান। কত? মইতো দেখা নাই কতো বৰাহৰ অস্তিত্ব। তই তেন্তে সেই দাম্ভিক বৰা? এই দাম্ভিক বৰা যাৰ ভয়ে যক্ষ ৰক্ষ নাগ নৰকিবা গন্ধৰ্ব কিন্নৰ দূৰত হৈছে বিদুৰ। এনেহেন তিতিৰ নন্দনে হিৰণ্যাক্ষ বীৰক আহ্বানিছ তই যুদ্ধৰ বাবে। গুচি যা তোৰ নিষ্ঠালৈ। তোৰ দৰে ক্ষুদ্ৰ জীৱ বধ কৰি নিবিচাৰো আৰ্থিব নিজৰ নাম এই জগতৰ। বীৰে নিদিয়ে কেতিয়াও নিজকে জগতত বীৰ বুলি পৰিচয়। আছে যদি তোৰ দুবাহুত শক্তি। মূৰ্খ, প্ৰহাৰ কৰ। এই ক্ষুদ্ৰ শক্তিকে লৈ তই জগতত বীৰ মহাবীৰ বুলি দিছ পৰিচয়। মূৰ্খ, নালাগে মোক পৰৰ অস্ত্ৰ। সামান্য পৰাশিত নহয়, মিলিছে মোৰ ভাগ্যত আজি যোগ্য প্ৰতিদ্বন্দ্বী যোদ্ধা। এই বৰা কোন তই? দে তোৰ সত্য পৰিচয়। এতিয়াও তোৰ দৰে পশু শক্তি নিধনৰ বাবে আজি এই বৰা ৰূপে মই নিজেই দেৱনাৰায়ণ।
কি কলি তুই তেন থেকে বীর নারায়ণ তোকেই বিষারি মই ত্রিভুবন করিল চলা আজি তই মোৰেই সন্মুখত দে যুদ্ধ তই নগৰী পলা কথা নাই প্ৰয়োজন যুদ্ধ দে ও রামকৃষ্ণ ভীলা কৃষ্ণ কল্পর তোমাকে আমি দিল মুক্তি। হে প্রভু কমল বসু, হে প্রভু দয়ার সাগর, বরা স্বরূপে অবতারে মোর বাঞ্ছা পূর্ণ করিলা। ভক্ত নারদ উদ্ধার করিলা বকুমতীকে এ দুজনে দৈত্যর পরা। হে তোমার শরণে মোর হত সহস্র প্রণিপাত, কোনদিন যাতে বঞ্চিত নকরা কচ ভকতের পরা। প্রভু তোমারে মনোবাঞ্ছা পূরণর হেতু দুষ্টকামী করিল নিধন। খোনা দেবরে আমি যিধারি গদালৈ পাতালতে কৰিছিল প্ৰৱেশ, সেই ধাৰি গদা আমি আজি খন্তে পাতালতে কৰিলো স্থাপন। ভৱিষ্যতে ইয়াৰ দ্বাৰা এক মহান কাৰ্যৰ হব সম্পাদন। এবে যোৱা তুমি নিজ কৰ্তব্যত অগ্ৰসৰ, ময়ো যাওঁ বৈকুণ্ঠ ধামলৈ। ভাল তেন্তে তদুসুরে খবর আমি এবে মাগিস যোৱা দেৱৰ্ষি, নিষ্কর্মে আমি নারায়ণ নারায়ণ
নারায়ণ